নমস্কাৰ বন্ধু বান্ধৱীসকল, এছামিজ হেল্প টিপ চেনেলটোলৈ আপোনালোকক আদৰণি জনালোঁ। আজি আপোনালোকক কলডিলৰ উপকাৰিতাৰ বিষয়ে কিছু কথা জনাম। আমি সকলোৱে জানো কলডিল আমাৰ স্বাস্থ্যৰ পক্ষে কিমান উপকাৰী। কলডিল ডায়েবেটিছ ৰোগীৰ বাবে বহু উপকাৰী হয়। কলডিল খালে ডায়েবেটিছ ৰোগ নিয়ন্ত্ৰণত থাকে। গৰ্ভৱতী মহিলাসকলে কলডিল প্ৰচুৰ পৰিমাণে খাব লাগে। কলডিলত থকা মিথানল আৰু অন্যান্য এণ্টি অক্সিডেণ্টে ফ্ৰী ৰেডিকেলছৰ সৈতে যুঁজ দিয়ে। নিয়মীয়াকৈ কলডিল গ্ৰহণ কৰা লোকক অকাল বাৰ্ধক্য, স্নায়ুবিক, মানসিক ৰোগ আৰু কেঞ্চাৰে সহজে স্পৰ্শ কৰিব নোৱাৰে। কলডিলত থকা মেগনেচিয়ামে মানসিক অৱসাদ দুশ্চিন্তা আঁতৰোৱাত সহায় কৰে। কলডিলে নানাবিধ স্নায়ুবিক ৰোগৰ পৰাও শৰীৰক সুৰক্ষা দিয়ে। ডিপ্ৰেশ্যন আঁতৰাই মুড ভালে ৰখাত কলডিলে সহায় কৰে। কলডিলে জৰায়ু সুৰক্ষা দিয়ে। কলডিলত ফাইবাৰ থকা হেতুকে শকত লোকসকলে মেদবহুলতা কমাবলৈ কলডিল প্ৰচুৰ পৰিমাণে খাব লাগে। কলডিলত থকা ভিটামিন ই আৰু ভিটামিন চি ছালৰ বাবে উপযোগী। কলডিলত থকা মিথানেলৰ বাবে শৰীৰৰ বাবে বহু উপকাৰী। কলডিল খালে শৰীৰৰ কটা চিঙা, ঘাঁ আদি সোনকালে শুকোৱাত সহায় কৰে। লৌহ পদাৰ্থ, নানাবিধ ভিটামিন আদি কলডিলত থকা বাবে হিমগ্ল'বিনৰ উন্নতি হয়। কলডিলত থকা ফাইবাৰ আৰু ফিনলিক এচিড আদি তত্ত্ব থকা বাবে তেজৰ চুগাৰ নিয়ন্ত্ৰণত সহায় হয় বুলি বিজ্ঞানীসকলে মত পোষণ কৰে। কলডিলত থকা ভিটামিন আৰু আন লাগতিয়াল তত্ত্বসমূহে শৰীৰক হৃদৰোগৰ পৰা সুৰক্ষিত কৰি ৰাখে। কলডিলৰ আঞ্জা বনাই খালে মানুহৰ তেজ পৰিষ্কাৰ হয়। কলডিলৰ আঞ্জা মধুমেহ ৰোগীয়ে খালে তেজৰ শৰ্কৰাৰ পৰিমাণ নিয়ন্ত্ৰণ হৈ থাকে। গতিকে গম পালেনে কলডিল আমাৰ স্বাস্থ্যৰ কাৰণে কিমান উপকাৰী। সেইকাৰণে আমি কলডিল প্ৰচুৰ পৰিমাণে সপ্তাহত এবাৰ বা দুবাৰ খাবলৈ চেষ্টা কৰিব লাগে। আজিৰ ভিডিঅ'টো ইমানে। ভিডিঅ'টো চাই যদি ভাল লাগিছে ভিডিঅ'টোত লাইক, কমেণ্ট আৰু বন্ধু বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰি দিব। পুনৰ উপস্থিত হ'ম আন এটি নতুন ভিডিঅ'লৈ। আজিলৈ আহিলোঁ, ধন্যবাদ।